আপোনালোকক স্বাগতম জানাইছো আটমনি কিচেন ইউটিউব চ্যানেললে। আজি মই লৈ আহিছো আপোনালোকৰ ওচৰলৈ মোৰ মা আৰু দেউতাই বনোৱা ছাগলী পেটুৰ ৰেচিপি। আহকচোন মা আৰু দেউতাই কেনেদৰে বনালে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, ছাগলীৰ নুনখিনি জুইত পুৰি লৈছে। আপোনালোকে গৰম পানীও ব্যৱহাৰ কৰিব পাৰে। এতিয়া দাদাই ছাগলীৰ পেটুখিনি ভালদৰে উলিয়াই মাংসখিনি কুটি লৈছে। চাওক, পেটুখিনি ভালদৰে চাফা কৰি ধুই লৈছে। দেউতাই জুই জ্বলাই দিলে। এতিয়া মায়ে কেৰাহী পাতি তেলখিনি দি ল'লে। পূৰা গৰম হৈ গ'ল। তেলখিনি অট'মেটিক গৰম হৈ যায় আৰু লগতে পিঁয়াজখিনি দি দিব পাৰি। পিঁয়াজ ৰঙচুৱা হৈ গ'ল। এতিয়া পেটু আৰু তেজখিনি ঢালি তেজপাত কেইখিলামান লগতে দি দিছোঁ। এতিয়া লৰাই তেল আৰু পেটুখিনি মিলাই দিছোঁ। লগতে নিমখখিনি দি ঢাকনিখন মাৰি 10 মিনিটৰ কাৰণে থৈ দিম। কিয়নো পেটুখিনি ধুওঁতে পানী সোমাই গৈছে, চ' নিমখ দিয়া মাত্ৰকে চাওক পানীখিনি ওলাই গৈছে। 10 মিনিট হৈ গ'ল। এতিয়া ঢাকনি উদঙাই হালধি গুড়ি দি বাতি লোৱা মচলাখিনি দি ভালদৰে লৰাই থাকিব, কিয়নো ইয়াত পানী ব্যৱহাৰ নকৰে। নমাব হৈ গৈছে অলমষ্ট, চ' মায়ে কটাৰী বিচাৰি নাপালে হাতেৰে মচুৰি ধনিয়া পাত কেইখিলামান দি ল'লে। এয়া চাওক, পানীখিনি শুকাই গৈছে। এতিয়া অলপ লৰাই নমাই দিছে। আৰু ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নমস্কাৰ।